নমস্কাৰ বন্ধু বান্ধৱীসকল, আমি সকলোৱে গম পাওঁ বৰ্ষাৰণী বিষয়া আৰু ভাস্কৰ বৰুৱাৰ প্ৰথম বিবাহ বাৰ্ষিকী হ'ল আজি। আৰু বৰ্তমান এই নৱদম্পতীহালে তেওঁলোকৰ প্ৰথম বিবাহ বাৰ্ষিকী চেলিব্ৰেশ্যন কৰি আছে গোৱাত। আৰু তাৰে মাজতে গোৱাৰ এটা বিশেষ ভিডিঅ'লৈ মই ঋষি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড আমনিৰ আন এটা ভিডিঅ'লৈ। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো অকণমানো স্কিপ নকৰি শেষলৈকে চাই থাকিব। আৰু যিসকল আমাৰ চেনেলত নতুনকৈ আছে তেওঁলোকক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো চাই যদি ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি দিব। তেন্তে অকণমানো দেৰি নকৰি বন্ধু বান্ধৱীসকল, আমি আগবাঢ়োৱা হওক আমাৰ ভিডিঅ' পৰৱৰ্তী অংশলৈ। আৰু আমি এতিয়া আপোনালোকক দেখুৱাম গোৱাৰ পৰা বৰ্ষা ভাস্কৰে অসমবাসীলৈ কি মেছেজ দিলে। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আমি গোৱাত আছোঁ, আপোনালোকে গম পাইছে। আৰু আজি আমাৰ বিয়াৰ এবছৰ হ'ল, ফাৰ্ষ্ট এনিভাৰ্চাৰী। আৰু আমি ভবা নাছিলোঁ যে আমাৰ ফাৰ্ষ্ট এনিভাৰ্চাৰীটো ইমান স্পেচিয়েল ডেটত হ'ব, 22/2/22। আৰু মানে এই ডেটটো আৰু কেতিয়াও জীৱনত ঘূৰি নাহিব নহয়, আমি কেতিয়াও নাপাম 22/2/22। চ' উই আৰ একচুৱেলি ফৰ্চুনেট। আৰু ইমান মৰম আশীৰ্বাদ আপোনালোক সকলোৱে দি আছে ছ'চিয়েল মিডিয়াত, ষ্টৰি ঢেৰ এড কৰিছোঁ। কিন্তু আমি বাহিৰলৈ আহিছোঁ যিহেতু, অকণমান আজি আমি শ্বিফ্টো কৰিছোঁ এঠাইৰ পৰা এঠাইলৈ। এতিয়া আমি ৰিবা বুলি এখন ৰিজৰ্টলৈ আহিছোঁ। বাট এনিৱেইজ, যিমান পাৰোঁ মই চেষ্টা কৰিছোঁ এড কৰিবলৈ ষ্টৰি আমি দুটাই। নেক্সট আমি ঘূৰি ফুৰিছোঁ ভাল পাই ভালে। চ' কাৰোবাৰ যদি ষ্টৰী আমি এড কৰিব পৰা নাই, উই আৰ চৰি, এক্সট্ৰিমলি চৰি। থেংক ইউ ভেৰি মাচ, আশীৰ্বাদ কৰিব। আৰু এটা ইণ্টাৰেষ্টিং কথা কওঁ, আমাৰ গোটেই এঞ্জেল নাম্বাৰছ মানে চব টু, 2nd January টু 20th September বাৰ্থডে টু, আৰু আজি হৈছে 22/2/22। Interesting. Anyways, love you all. Thank you so much everyone. And stay connected. আমি পুরা ভ্লগস বনাই আছো। আমি কোত কি কি কৰি ফুৰিছো হে বুলি নহয়, এটা ইনফৰমেশ্যন টাইপত, যে গোৱা আহিলে কোত কি চাব পাৰি, কেনেকৈ যাব পাৰি, এভৰিথিং। সো ভ্লগস বিলাক এডিট কৰিব সময় নাই, গৈ লওঁ এডিট কৰি আপোনালোকক দেখুৱাম ইউটিউবত। এটা এটাকে এটা এটাকে। Stay connected. Love you all. Bye.